কামরূপ জেলার ঝাড়ুবড়ীত বাঁহ বেতৰ প্রশিক্ষণ সম্পন্ন। উইফর ইউ এনে এটা সামাজিক সংগঠন যা সমগ্র উত্তর পূর্বাঞ্চলতে জনহিতকর কার্যত বর্তি হয়ে আহিছে। বিশেষকৈ মহিলাৰ স্বাৱলম্বীকৰণ আৰু স্বাস্থ্যখণ্ডত বিগত বহু বছৰ ধৰি সেৱা আগবঢ়াই আহিছে। শেহতীয়াকৈ দক্ষিণ কামৰূপৰ ঝাড়ুবড়ী অঞ্চলত উইফৰ ইউ সামাজিক সংগঠনটোৱে ইণ্ডিয়া কাৰ্বনৰ চি এছ আৰৰ সহযোগত প্ৰদান কৰা 15 দিনযোৰা প্ৰশিক্ষণৰ যোৱা 26 জানুৱাৰীৰ দিনাখন সফলতাৰে সামৰণি পৰে। এই প্ৰশিক্ষণত 30 গৰাকী মহিলাৰ উপৰিও কেইবাগৰাকী পুৰুষেও বাঁহ বেতৰ অলংকাৰ আৰু বিভিন্ন সামগ্ৰী তৈয়াৰ কৰাৰ প্ৰশিক্ষণ গ্ৰহণ কৰে। বিপুল সংখ্যক গাঁওবাসীৰ উপস্থিতিত অনুষ্ঠিত হোৱা সামৰণি অনুষ্ঠানত উপস্থিত থাকে জনসংযোগ বিভাগৰ অৱসৰপ্ৰাপ্ত সঞ্চালক দীনেশ ডেকা, ইণ্ডিয়া কাৰ্বনৰ জেনেৰেল মেনেজাৰ শ্যামল ভট্টাচাৰ্য, বেম্ব লেডি অফ ইণ্ডিয়া নীৰা শৰ্মাৰ উপৰিও অঞ্চলটোৰ কাউন্সিলৰ লগতে আন বিশিষ্ট ব্যক্তিসকল। এই অনুষ্ঠানতে প্ৰশিক্ষাৰ্থীসকলক নিজে বাঁহ বেতৰ অলংকাৰ বনোৱাৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসহ চাৰ্টিফিকেট প্ৰদান কৰা হয়। বিশেষভাৱে উল্লেখযোগ্য যে এই প্ৰশিক্ষণৰ গুৰুদায়িত্ব বহন কৰিছিল বেম্বলেডি খ্যাত নীৰা শৰ্মাই নিজে। ইণ্ডিয়া কাৰ্বনৰ জেনেৰেল মেনেজাৰ শ্যামল ভট্টাচাৰ্যৰ বক্তব্যত এনেধৰণৰ প্ৰশিক্ষণে গাঁৱৰ মহিলাসকলক স্বাৱলম্বী কৰি তোলাৰ ক্ষেত্ৰত সহায়ক হ'ব বুলি আশা প্ৰকাশ কৰে। অনুষ্ঠানটোত উইফৰ ইউৰ সভাপতি কিশোৰ বৰা, প্ৰকল্প বিষয়া মৃদুলা দুৱৰা আৰু সহকাৰী সম্পাদক দিব্যজ্যোতি শৰ্মা পূজাৰী উপস্থিত থাকে। আগবঢ়াই স্বাৱলম্বী কৰি তোলাত সহায় কৰিছে। মই নীলা বহুত দিনৰ পৰা জানো, নীলা বহুত পুৰণা মোৰ চিনাকি আৰু হোৱাটছএপত তাইৰ প্ৰায় ফটো পাই থাকোঁ, বিভিন্ন ফটো পাওঁ, কেতিয়াবা উত্তৰাখণ্ডৰ পাওঁ, কেতিয়াবা উত্তৰ প্ৰদেশৰ পাওঁ, কেতিয়াবা বিভিন্ন অঞ্চলত পাওঁ। আৰু তাৰপিছত মই জানো তাইৰ ওপৰত মই গুগলত আপোনালোকে গুগলত চালেও পাব, তাইক বেম্বো লেডি তাই বুলিয়েই কৈ আছোঁ। তাই বেম্বো লেডি অফ ইণ্ডিয়া আজি আপোনালোকৰ কাষত আছে। দুখ লাগে যে অসম চৰকাৰে যিখিনি প্ৰাপ্য দিব লাগিছিল সেইখিনি দিয়া নাই। আজি মই ভাবিছিলোঁ মাননীয় বিধায়ক ডাঙৰ ইয়াত উপস্থিত থাকিব মই কম, কিন্তু আমি এটা লিমিটেশ্যন আছে আমাৰ, কিন্তু চৰকাৰৰ সেই লিমিটেশ্যনটো নাই। এতিয়া চৰকাৰে বিৰাট ডাঙৰ ইয়াতে G20 এটা ডাঙৰ এটা সাফল্যমণ্ডিত হ'ব, ডাঙৰ অধিৱেশন এটা কৰিব লাগিছে যিটো গোটেই পৃথিৱীৰ কাৰণে ডাঙৰ কথা, গুৱাহাটীত হ'বলৈ লাগিছে। এনেকুৱাবিলাক সময়ত এনেকুৱাবিলাক কিছুমান মানুহক আগুৱাই লৈ যাব লাগে, যিটো অসম চৰকাৰে কৰিব লাগিছিল মই ভাবোঁ। আৰু এই যে আপোনালোকে ভিতৰত আহি পেলাই তেওঁলোকে শিকাইছে ইমান ধুনীয়া ধুনীয়া বস্তু, মই ওচৰ নিউজ ডেস্ক ৰিপৰ্ট, নিউজ মেগনেট এনি।